বনৰূপে কল নিজৰ পত্নী থকাৰ পিছতো কিয় পুৰুষসকল আন স্ত্ৰীৰ প্ৰতি আকৰ্ষিত হয় তাৰ প্ৰধান কাৰণসমূহ জানি লোৱা হওক। প্ৰথম কাৰণ হিচাপে হৈছে অতি কম বয়সতে বিয়া হোৱা। ঘৰৰ মানুহে কিছুমানক অতি কম বয়সতে বিয়া পাতি দিয়ে, যিটো হোৱাটো উচিত নহয়। তেওঁৰ চাকৰি হওক বা নহওক, চাকৰি এটা পালেই হ'ল, লগে লগে বিয়াৰ কথা আৰম্ভ হয়। আৰু এনেদৰে বিয়া হোৱাৰ পিছত ল'ৰাজনে ভৱিষ্যতলৈ যেতিয়া অলপ মেচিয়ৰ হয় লগাতকৈ বেছি, তেতিয়া তেওঁ কিছুমান বস্তু মিছ কৰা বুলি ভাবে আৰু তেতিয়াই তেওঁ আন স্ত্ৰীৰ প্ৰতি আকৰ্ষিত হৈ পৰে। দ্বিতীয়তে প্ৰধান কাৰণসমূহৰ ভিতৰত ছেক্সুৱেল ছেটিছফেকশ্যন নোপোৱা কাৰণটো যথেষ্ট ডাঙৰ কাৰণ হয় আন স্ত্ৰীৰ প্ৰতি আকৰ্ষিত হোৱাটো। তৃতীয়তে বহুতে ভাবে যে ছেক্সুৱেল লাইফ বেছি হ'লে বেছি সুখ হয় আৰু কিছুমানে এইটোৰ প্ৰতি বেছি আঁতৰ হোৱা দেখা যায়, যাৰ বাবে তেওঁ আন স্ত্ৰীৰ প্ৰতি আকৰ্ষিত হোৱা দেখা যায়। চতুৰ্থতে মোহভংগ হোৱা। বিয়াৰ পিছত আন স্ত্ৰীৰ প্ৰতি আকৰ্ষিত হৈ বিভিন্নজনে নিজৰ পত্নীৰ প্ৰতি মোহভংগ হয়। আন স্ত্ৰীগৰাকী যদি বেছি দেখাত সুন্দৰ হয় তেতিয়া মোহভংগ বেছি হয় আৰু এইটো এটা প্ৰধান কাৰণ হয় আন স্ত্ৰীৰ প্ৰতি আকৰ্ষিত হোৱাটো। পঞ্চমতে ল'ৰা ছোৱালী জন্ম হোৱাৰ পিছত বহুতৰ মোহভংগ হয়, কাৰণ তেতিয়া নিজৰ পতিতকৈ পত্নীয়ে তেওঁৰ ল'ৰা ছোৱালী বা সন্তানক বেছি প্ৰাধান্য দিয়ে, যিটো কাৰণত তেওঁলোক অলপ বিৰক্ত হয় আৰু বিভিন্নজনে ল'ৰা ছোৱালী জন্ম হোৱাৰ পিছত আচৰিত ধৰণে বদলি হৈ যায় আৰু যাৰ বাবে তেওঁ আনৰ প্ৰতি প্ৰেমত লিপ্ত হয়। প্ৰণৱে ক'লেই আছিল প্ৰধান পাঁচটা কাৰণ যাৰ বাবে নিজৰ পত্নী থকাৰ পিছতো আন স্ত্ৰীৰ প্ৰতি আকৰ্ষিত হয় পুৰুষসকল। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।